চ' ফাইনেলি আমাৰ ইয়াতে এটা মেছেজ আহি গ'ল যে কংগ্ৰেছুলেশ্যন ইয়ৰ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুল চাবমিট উইথ আছ চ' এইখন এপ্লিকেশ্যন নাম্বাৰ আপুনি কেনেকৈ পাব আৰু চি এইচ চি আইডি কেনেকৈ আপুনি অনলাইন আবেদন কৰিব পাৰিব আজিৰ এইখন ভিডিঅ'ত মই গোটেইখিনি প্ৰচেছ বাৰু দেখুৱাই দি দিম আৰু চি এইচ চি আইডি এপ্লাই কৰিবলৈ যাওঁতে আপোনাৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সবিশেষ আজিৰ এইখন ভিডিঅ'ত আমি আলোচনা কৰিম গতিকে আপুনি ভিডিঅ'খন অকণো স্কিপ নকৰাকৈ ষ্টেপ বাই ষ্টেপ চাই যাব ছ' হাই বিৱান মই মুস্তাগিম আপুনি চাই আছে আছাম চি এছ চি ভি এল ইউটিউব চেনেলখন যদি আপুনি এজন চি এছ চি ভি এল ই হৈ এতিয়ালৈকে আমাৰ ইউটিউব চেনেলখন ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব চ' আজিৰ এইখন ভিডিঅ'ৰ মূল টপিক লৈ আমি আগবাঢ়োঁ ছ' এইখন ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এখন লিংক দিয়া আছে আপুনি সেই লিংকখনত ক্লিক কৰি পেলাই চি এছ চিৰ অফিচিয়েল ৱেবছাইট লৈ আহিব পাৰিব আৰু নহ'লে আপুনি চাৰ্চ কৰি দি দিব চি এছ চি গভ ডট ইন বুলি চাৰ্চ কৰি দি পেলাই আহিব পাৰিব চ' আমাৰ যিখন আকৌ এখন চি এছ চিৰ অফিচিয়েল লিংক আছিল সেইখন লিংকত কিন্তু আপুনি আহি পেলাই ইয়াতে কিন্তু আমাৰ চি এছ চি ভেলি ৰেজিষ্ট্ৰেশ্যনটো নাই চ' আপুনি হোম বটমত বাৰু ক্লিক কৰি দি দিব চ' হোম বটমত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এটা গাইডলাইন গৈ থকা বা মুভমেণ্ট কৰি থকা এটা ইয়াতে চাই আছে চ' ইয়াতে এটা লিংক দিয়া আছে আৰু এই লিংকটো মই এইখন ভিডিঅ'ত ডিছক্ৰিপশ্যনত দি দিছোঁ আপুনি তাত ক্লিক কৰি পেলাই কিন্তু ডাইৰেক্ট আহিব পাৰিব চ' মই ইয়াতে ক্লিক কৰি দি দিলোঁ চ' ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ঠিক এনেকুৱা ইণ্টাৰফেচখন খোল হ'ব চ' নিশ্চয় আপুনি চাব পাৰিব গেট ষ্টাৰ্টেট ইয়াতে বাৰু আপুনি ক্লিক কৰি দি দিব চ' আপোনাৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয় ইয়াতে গোটেইখিনি আপোনাৰ দিয়া আছে নিশ্চয় টিক মাৰ্কখিনি লগাই দি পেলাই আপুনি ষ্টাৰ্টত ক্লিক কৰি দি দিব চ' ইয়াতে আপুনি প্ৰথমতে ইণ্ডিভিজুৱেলত ক্লিক কৰি দি দিব চ' ইণ্ডিভিজুৱেলত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ টি ই চি চাৰ্টিফিকেট নাম্বাৰ যিটো আছে টি ইচি চাৰ্টিফিকেট নাম্বাৰটো বাৰু ইয়াতে আপুনি টাইপ কৰি দি দিব চ' টি ইচি চাৰ্টিফিকেট নাম্বাৰটো টাইপ কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ বি চি বি এফ চাৰ্টিফিকেট নাম্বাৰটো ইয়াতে বাৰু আপুনি টাইপ কৰি দি দিব চ' মই ইয়াতে টি ই চি নাম্বাৰটো দি দিলোঁ তাৰপিছত ইয়াতে আমাৰ আই আই বি এফৰ যিটো চাৰ্টিফিকেট নাম্বাৰ আছে বা মেম্বাৰশ্বিপ নাম্বাৰ যিটো আছে সেই মেম্বাৰশ্বিপ নাম্বাৰটো আপুনি ইয়াতে বাৰু টাইপ কৰি দি দিব চ' মেম্বাৰশ্বিপ নাম্বাৰটো টাইপ কৰি দিয়াৰ পিছত নিজৰ ভেলিডিটত বাৰু ক্লিক কৰি দি দিব চ' ইয়াতে প্ৰচেছিং হৈ আছে চ' ইয়াতে অলপ টাইম ৱেইট কৰিব চ' ৱেইট কৰাৰ পিছত ইয়াত আপোনাৰ টি ই চি চাৰ্টিফিকেট নম্বৰখন ভেৰিফাই হৈ পেলাই ইয়াতে আপোনাৰ পাৰ্চনেল ডিটেইলছ আহিব চ' ইয়াতে আপোনাৰ ফুল নেমটো আপুনি চাব পাৰিব ডেট অফ বাৰ্থ চাব পাৰিব আৰু তাৰপিছত আপোনাৰ ইয়াতে জেণ্ডাৰটো বাৰু চুজ কৰি লৈ ল'ব চ' লৈ লোৱাৰ পিছত ইয়াতে মোবাইল নম্বৰ ভেৰিফিকেশ্যন ইয়াতে আপোনাৰ মোবাইল নম্বৰটো দি পেলাই চেইন অ' টি পি ক্লিক কৰি দিব চ' মই ইয়াতে মোবাইল নম্বৰটো টাইপ কৰি দি পেলাই চেইন অ' টি পিত ক্লিক কৰি দি দিলোঁ চ' চেইন অ' টি পিত ক্লিক কৰাৰ লগে লগে এটা ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত আপোনাৰ অ' টি পি আহিব সেই অ' টি পি খিনি পেলাই ভেলিডেট অ' টি পিত আপুনি ক্লিক কৰি দি দিব চ' ইয়াতে ভেলিডেট অ' টি পিত ক্লিক কৰি মই দি দিলোঁ ভেলিডেট ক্লিক কৰা দি দিয়াৰ পিছত ইয়াতে এডিশ্যনেল পাৰ্চনেল ডিটেইলছ খুল খাব এডিশ্যনেল পাৰ্চনেল ডিটেইলছ ইয়াতে আপোনাৰ ফুল এড্ৰেছখন ইয়াতে দিব লাগিব চ' প্ৰথমতে আপুনি আপোনাৰ ইয়াতে আধাৰ কাৰ্ড নাম্বাৰটো যি আছে টুৱেল্ভ ডিজিটৰ ইয়াতে বাৰু আপুনি দি দিব দি পেলাই নিচত ওপৰত চাব পাৰে কাষত ভেলিডেট বুলি অপশ্যন দি আছে তাত বাৰু আপুনি ক্লিক কৰি দি দিব চ' দি দিয়াৰ পিছত ইয়াতে আপোনাৰ ফাদাৰ্ছ নেমটো আছে ফাদাৰ্ছ নেমটো টাইপ কৰি দি দিব আৰু ইয়াতে নিশ্চয় চাব পাৰে ছাইডত মাদাৰ্ছ নেম আছে মাদাৰ্ছ নেমটো দি দিব তাৰপিছত আপোনাৰ মেৰিট ষ্টেটাছটো ইয়াতে চিলেক্ট কৰি দি দিব চ' মেৰিট ষ্টেটাছটো চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনাৰ কেটাৰী যে আছে ইয়াতে আপুনি কেটাী চিলেক্ট কৰিব ত' তাৰপিছত ইয়াতে আপোনাৰ ডিজিবিলিটি ইয়াতে আপুনি কেটা চিলেক্ট কৰিব তাৰপিছত আপোনাৰ ষ্টেটখন চুজ কৰিব তাৰপিছত আপোনাৰ ইয়াতে ডিষ্ট্ৰিক্টখন চুজ কৰি লৈ ল'ব চ' ডিষ্ট্ৰিক্টখন চুজ কৰাৰ পিছত ইয়াতে ষ্টেট এচেম্বলি যে দিয়া আছে ইয়াতে আপোনাৰ এচেম্বলিখন চুজ কৰি লৈ ল'ব চ' তাৰপিছত ইয়াতে আপুনি চাব পাৰিব পাৰ্মানেণ্ট এড্ৰেছ আপোনাৰ যিখন পাৰ্মানেণ্ট এড্ৰেছ হয় ইয়াতে বাৰু আপুনি টাইপ কৰি দি দিব চ' পাৰ্মানেণ্ট এড্ৰেছ ইয়াতে টাইপ কৰি দি দিয়াৰ পিছত পিছত আকৌ এটা এড্ৰেছ আছে এড্ৰেছ লাইন ওৱান আৰু এড্ৰেছ লাইন টু ইয়াতে আপুনি টাইপ কৰি দি দিব চ' এইখিনি টাইপ কৰি দি দিয়াৰ পিছত পিছত আপুনি স্কুল ডাউন কৰি আহিব মই ইয়াতে এড্ৰেছবিলাক চিকিউৰিটি ৰিজনৰ কাৰণে আৰু ইউটিউব গাইডলাইনৰ কাৰণে ইয়াতে ব্লাৰ কৰি দি আছোঁ চ' এইখিনি হৈ যোৱাৰ পিছত ইয়াত আপোনাৰ কৃষক ডিটেইলছ যে আছে ইয়াতে বাৰু আপুনি কৃষক নেমটো আপুনি টাইপ কৰি দি দিব আপোনাৰ শ্বপখনৰ নেম যিটো দিব বিচাৰে ইয়াতে আপুনি আপোনাৰ শ্বপখনৰ নেমটো ইয়াতে বাৰু টাইপ কৰি দি দিব চ' মই ইয়াতে টাইপ কৰি দি আছোঁ মোৰ শ্বপখন হিচাপে ইয়াতে মুস্তাকিম চি এইচ চি একাডেমী বুলি টাইপ কৰি দি দিলোঁ চ' দি দিয়াৰ পিছত ইয়াতে আপোনাৰ শ্বপখন আপোনাৰ নামত আছে নেট নে ৰেণ্টত আছে নে গভাৰ্মেণ্টত আছে ইয়াতে আপুনি চিলেক্টখন কৰি লৈ ল'ব চ' ইয়াতে লোকেশ্যন টাইপটো আপোনাৰ যদি ভিলেজ এৰিয়াত হয় তেন্তে ৰুৰেল চিলেক্ট কৰি দি দিব তাৰপিছত আপোনাৰ ষ্টেটখন তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টখন চুজ কৰিব তাৰপিছত আকৌ আপোনাৰ এচেম্বলিখন তাৰপিছত আকৌ আপোনাৰ চাব ডিভিশ্যন চাব ডিষ্ট্ৰিক্টখন চুজ কৰি লৈ ল'ব লৈ লোৱাৰ পাছতে ইয়াত আপোনাৰ ভিলেজখন যে আছে ইয়াতে বাৰু আপোনাৰ ভিলেজখন বাৰু চুজ কৰি দি দিব চ' ভিলেজখন চুজ কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ পঞ্চায়তখন চুজ কৰি দি দিব চ' পঞ্চায়তখন চুজ কৰি দি দিয়াৰ পিছত ইয়াতে আপোনাৰ এড্ৰেছ লাইন ওৱান আকৌ ইয়াতে খোল খাইছে আপোনাৰ কিষক এড্ৰেছ যে দি আছে আপোনাৰ শ্বপখনৰ এড্ৰেছখন ইয়াতে বাৰু টাইপ কৰি দি দিব চ' একেবাৰে শেষত আহি আপোনাৰ পিনক'ড নাম্বাৰটো দি দিব তাৰপিছত পিছত আপোনাৰ কেপচাৰ ক'ডটো দি পেলাই ইয়াতে টিক মাৰ্ক লগাই দি পেলাই নিশ্চয় আপুনি নেক্সট বটমত ক্লিক কৰি দিব চ' নেক্সট বটামত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ কি কৰিব ইমেইল আইডি এণ্ড পেন কাৰ্ড ডিটেইলছ ইয়াতে আপোনাৰ টাইপ কৰি দিব লাগিব চ' ইয়াতে ইমেইল আইডি টাইপ কৰি দিয়াৰ পিছত পিছত আপুনি চেণ্ড অ' টি পিত ক্লিক কৰি দিব চ' আপোনাৰ ইমেইলত এটা অ' টি পি যাব সেই অ' টি পিখিনি ইয়াতে বহাই দি পেলাই ভেলিডেট অ' টি পিত ক্লিক কৰি দি দিব চ' এইখিনি হৈ যোৱাৰ পিছত আপুনি কি কৰিব ইয়াতে পেন কাৰ্ড নাম্বাৰ বিচাৰি আছে ইয়াতে আপোনাৰ পেন কাৰ্ড নম্বৰটো দি দিব চ' পেন কাৰ্ড নম্বৰটো দি পেলাই নিশ্চয় ভেৰিফাই আৰু ইয়াতে ভেৰিফাই ডিটেইলছত ক্লিক কৰি দি দিব চ' ইয়াতে আপোনাৰ চাব পাৰিব আপোনাৰ পেন কাৰ্ডখন ভেৰিফাই হৈ গ'ল তাৰপিছত আপুনি ইয়াতে বেংক ডিটেইলছ খোল খাই আহিব চ' ইয়াতে আপোনাৰ বেংক ডিটেইলছখিনি গোটেইখিনি বহাই দিব প্ৰথমতে আপোনাৰ আই এফ চি ক'ডখন বঢ়াই দিব তাৰপিছত আপোনাৰ একাউণ্ট টাইপটো তাৰপিছত আপোনাৰ একাউণ্ট নাম্বাৰটো আৰু একাউণ্টত যদি কোনোবা নমিনী থাকে তেন্তে আপুনি ইয়াতে নমিনী ডিটেইলছখন দি পেলাই লিষ্টত নেক্সট বটামত ক্লিক কৰি দি দিব চ' এইখিনি হৈ যোৱাৰ পিছত আপুনি কি কৰিব আপোনাৰ যিখিনি ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখিনি গোটেইখিনি আপলোড কৰিব লাগিব আপোনাৰ পেন কাৰ্ড বেংক পাছবুক এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেটখন আপোনাৰ এইটোখন ফটো আৰু টি ই চি চাৰ্টিফিকেট আৰু লগতে আপোনাৰ আই আই ভি এফ চাৰ্টিফিকেটখন কিন্তু আপোনাৰ আপলোড কৰিব লাগিব চ' এইখিনি হৈ যোৱাৰ পিছত আপুনি নেক্সট বটামত ক্লিক কৰি দি দিব চ' মই এইখিনি এখন চিকিউৰিটি ৰিজনৰ কাৰণে মই এইখন আপোনাক দেখুৱাব নোৱাৰোঁ চ' এইখিনি মই স্কিপ কৰি দি আছোঁ ছ' এইখিনি হৈ যোৱাৰ পিছত আপুনি কি কৰিব সেইটো প্ৰচেছ মই আপোনাক দেখুৱাই আহিছোঁ চ' এইখিনি হৈ যোৱাৰ পিছত ইয়াতে আপুনি চাব পাৰিব যে কংগ্ৰেছলেচন ইয়ৰ ৰেজিষ্ট্ৰেশ্যন ইজ ছাকচেছফুল বুলি আহিব ইয়াতে আপুনি এইখন এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰ পাব আৰু ইয়াতে নিশ্চয় কোনো আপুনি এইবাৰ চাই ল'ব যে আপোনাৰ ডকুমেণ্টছখন ভেৰিফাই কৰি লৈ ল'ব চ' ভেৰিফাই কৰি লোৱাৰ পিছতহে আপুনি আপোনাৰ ইমেইলত আপডেটটো পাব আপুনি যিখন ৰেফাৰেঞ্চ নাম্বাৰ পাব সেইখন বাৰু আপুনি স্ক্ৰীণশ্বট মাৰি হওক বা পি ডি এফ হওক বা নাইবা আপুনি প্ৰিণ্ট আউট কৰি ৰাখি দিব ইন ফিউচাৰ আপুনি কিন্তু ইয়াতে আপুনি ওপৰত এপ্লাইড ক্লিক কৰি পেলাই নিশ্চয় চেক ষ্টেটাছ ইয়াতে আপুনি চেক কৰিব পাৰিব চ' চেক কেনেকৈ কৰিব সেইটো প্ৰচেছ অলৰেডি আমাৰ দিয়া আছে